এই গাইজ, মোৰ নাম অংকুৰ শৰ্মা আৰু গভৰ্ণমেণ্টছ অৱ আছাম চেনেলটোলৈ স্বাগতম। এই চেনেলটোৰ জৰিয়তে আপোনালোকে সকলো চৰকাৰী চাকৰিৰ খবৰ, ইণ্টাৰভিউ, ফ্ৰী কোচিং, কমন কুৱেশ্যন আৰু টিপছ পাব। যদিহে আপুনি চৰকাৰী চাকৰি পাবলৈ বিচাৰে, তেন্তে এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আৰু আমাৰ ভিডিঅ'বোৰ ৰেগুলাৰ চাবলৈ নাপাহৰিব। ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাৰ বিভিন্ন উচ্চ মাধ্যমিক বিদ্যালয়বোৰত বহুতো গ্ৰেজুৱেট টিচাৰৰ পোষ্ট খালী হৈছে। প্ৰথমতে মই আপোনালোকক ডিব্ৰুগড় জিলাৰ বিষয়ে জনাব খুজিছোঁ। ডিব্ৰুগড় জিলাত থকা মুঠ পদৰ সংখ্যা হৈছে 416টা। ইয়াৰে আনৰিজাৰ্ভ আছে 136টা, অ' বি চিৰ বাবে আছে 46টা, এছ টি প্লেনছৰ বাবে আছে 73টা, এছ টি হিলছৰ বাবে সংৰক্ষিত আছে 35টা পদ, এছ চিৰ বাবে সংৰক্ষিত আছে 56টা পদ আৰু স্পেচিয়েলি এবল্ড কেণ্ডিডেটৰ বাবে আছে 70টা পোষ্ট। এই পদকেইটাৰ বাবে আবেদন কৰিবলৈ আপুনি স্নাতক ডিগ্ৰীধাৰী হ'ব লাগিব আৰু আপোনাৰ স্নাতক ডিগ্ৰীত এটলিষ্ট 50% মাৰ্কছ থাকিব লাগিব। লগতে আপোনাৰ টেটত 60% মাৰ্ক থাকিব লাগিব যদিহে আপুনি আনৰিজাৰ্ভ পোষ্টৰ বাবে এপ্লাই কৰিব খুজিছে, আৰু 55% নম্বৰ লাগিব যদিহে আপুনি সংৰক্ষিত পদৰ বাবে আবেদন কৰিব খুজিছে। গ্ৰেজুৱেট টিচাৰ পোষ্টকেইটাৰ বাবে মাহেকীয়া পে স্কেল হ'ব 14,000 টকাৰ পৰা 49,000 টকালৈ আৰু গ্ৰেড পে হ'ব 8,700 টকা। এতিয়া আহোঁ বয়সৰ সময়সীমালৈ। এই পদকেইটাৰ বাবে আবেদন কৰিবলৈ আপোনাৰ বয়স 38 বছৰতকৈ বেছি হ'ব নালাগিব, আৰু যদিহে আপুনি অনুসূচিত জাতি আৰু অনুসূচিত জনজাতিৰ ব্যক্তি হয় তেনেহ'লে আপুনি 5 বছৰৰ ৰেহাই পাব। এতিয়া আপোনালোকে এই পদকেইটাৰ বাবে কেনেদৰে আবেদন কৰিব, মই এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত অফিচিয়েল নটিচখন দি দিম আৰু তাতে আপোনালোকে গোটেই বিদ্যালয়খিনিৰ তালিকাখন পাই যাব আৰু তাৰ পৰা আপোনালোকে সেই বিদ্যালয়কেইখনৰ প্ৰধান শিক্ষকৰ ওচৰত আবেদন কৰিব পাৰিব। একেদৰে তিনিচুকীয়া জিলাত খালী হৈছে 339টা পোষ্ট আৰু ইয়াৰে অসংৰক্ষিত আছে 155টা, অ' বি চিৰ বাবে সংৰক্ষিত আছে 61টা, ভৈয়ামৰ অনুসূচিত জনজাতিৰ বাবে আছে 38টা, পৰ্বতীয়া অনুসূচিত জনজাতিৰ বাবে আছে 14টা, অনুসূচিত জাতিৰ বাবে আছে 41টা আৰু শাৰীৰিকভাৱে অক্ষম ব্যক্তিৰ বাবে আছে 30টাকৈ পদ। পোষ্টকেইটা যিহেতু গ্ৰেজুৱেট টিচাৰ হয় গতিকে কোৱালিফিকেশ্যন একেদৰেই লাগিব। আবেদনৰ প্ৰক্ৰিয়াটো একেধৰণৰে হ'ব, মই ডেছক্ৰিপশ্যনত লিংকবোৰ দি দিম আৰু আপোনালোকে তাতে চাই সেই স্কুলকেইখনৰ প্ৰধান শিক্ষকৰ ওচৰলৈ গৈ আবেদন কৰিব পাৰিব। ছ' গাইজ, ভিডিঅ'টো যদিহে ভাল পাইছে তেনেহ'লে লাইক কৰি দিব, আপোনালোকৰ বন্ধু বান্ধৱ যিমান আছে সকলোকে শ্বেয়াৰ কৰি দিব আৰু সেইটো কৰিলে আমাৰ যথেষ্ট উপকাৰ কৰা হ'ব, আমাৰ চেনেলটো গ্ৰ' হ'ব আৰু সকলোৱে গম পাব আমাৰ চেনেলটোৰ কথা, আৰু মই আপোনালোকক সদায় সহায় কৰি যাম আৰু আপোনালোক সকলোৱেই চৰকাৰী চাকৰি পাবই লাগিব আৰু নিশ্চয়কৈ আপোনালোকেও চেষ্টা কৰিব, ভালদৰে ভিডিঅ'বোৰ চাব আৰু পঢ়া শুনা কৰিব, গতিকে ছাবস্ক্ৰাইব কৰিব, ৰেগুলাৰলি চাব। ছ' গাইজ, আজিলৈ এই ভিডিঅ'টো ইমানতে সামৰিছোঁ। পঢ়া শুনা কৰি থাকক, ভালদৰে থাকক, নেক্সট ভিডিঅ'ত লগ আকৌ লগ পাম। বাই বাই।